পৰৱৰ্তী খবৰ, গুৱাহাটীত বলিউডৰ দুই তাৰকা কণ্ঠশিল্পী অলকা য়াগনিক আৰু ঊষা মংগেশকাৰ আৰু এক অনুষ্ঠানত ভাগ ল'বলৈ আহিছে দুই তাৰকা কণ্ঠশিল্পী। আৰু আমি জনাইছোঁ আৰু এনেধৰণে আহি গুৱাহাটী বিমানবন্দৰত উপস্থিত হোৱা পৰিলক্ষিত হয় দুই তাৰকা কণ্ঠশিল্পীক। আৰু বিশেষ সাংস্কৃতিক কাৰ্যসূচীত অংশ ল'ব দুই জনপ্ৰিয় কণ্ঠশিল্পীয়ে। আৰু ভূপেন হাজৰিকাৰ সমাধিস্থলীও দৰ্শন কৰিব দুই শিল্পীয়ে। জনাইছোঁ মৰ্ণিং এক্সপ্ৰেছৰ দৰ্শকসকলক, গুৱাহাটীত আহি উপস্থিত হৈছে সেই বলিউডৰ দুই তাৰকা শিল্পী ঊষা মংগেশকাৰ আৰু অলকা য়াগনিক। আৰু বিশেষ সাংস্কৃতিক কাৰ্যসূচীৰ বাবে উত্তৰ পূবলৈ আহিছে দুয়োগৰাকী শিল্পী। আৰু ভূপেন হাজৰিকাৰ সমাধিস্থলীও দৰ্শন কৰিব দুই শিল্পীয়ে। और भूपेन दा को कल ये मिला है, भारत रत्न अवार्ड मिला है, तो उनकी समाधि पे मैं जा रही हूँ और बहुत बहुत खुशी की बात है कि उनको भारत रत्न मिला। हम लोग बहुत चाहते थे, बहुत